বাক্সা জিলাৰ তামোলপুৰত তামোলপুৰ আৰক্ষীয়ে চুৰি গাড়ীসহ আটক কৰে দুই গভাই চোৰক। গুৱাহাটীৰ পৰা চুৰি কৰা AS01FC 7644 নম্বৰৰ টাটা চুমো গোল্ড বাহনখন নম্বৰ প্লেট আৰু টায়াৰ সলনি কৰি তামোলপুৰ চাংৰাবাৰী দিশে লৈ গৈ থকা অৱস্থাত বাহনখন আৰক্ষীয়ে জব্দ কৰে। ইফালে আৰক্ষীক দেখি গাড়ী চোৰকেইটা দৌৰি পলাই যাবলৈ ধৰোঁতে আৰক্ষীয়ে খেদি খেদি দুটা গভাই চোৰক কৰায়ত্ব কৰিবলৈ সক্ষম হয় যদিও আন দুটা চোৰ পলাই যায়। আনহাতে আটকাধীন চোৰ দুটা গুৱাহাটীৰ লাল গণেশৰ ৰাহুল বসুমতাৰী আৰু অজয় চৌধুৰী বুলি জানিব পৰা গৈছে। আমি যোৱাৰ আগতে দুজন আঁতৰি গৈছে বুলি কৈছে, নাম পাইছে নেকি? নামকেইটা কিবা ডিমু বড়ো বুলি গম পাইছো, আৰু এজনৰ নাম পোৱা নাই। এতিয়া ইনকোৱাৰী চলি আছে। পোৱা দুজনৰ নাম কি? বাকী দুজনক আমি ধৰিছো, এজন হৈছে অজয় চৌধুৰী, এজন হৈছে ৰাহুল বসুমতাৰী। তেওঁলোক দুইজনৰ ঘৰ লতাশিল বেলতলি। গাড়ীখন ক'ৰ পৰা আনিছে? আনপিনে ধৃত গভাই চোৰকেইটাই ব্যৱহাৰ কৰা AS01JC 4054 নম্বৰৰ এখন বাহনৰ উপৰিও বহু আপত্তিজনক নথি পত্ৰ উদ্ধাৰ কৰে আৰক্ষীয়ে। আৰু বৰ্তমান গাড়ী চোৰ দুটাৰ পৰা অধিক তথ্য লাভৰ বাবে তামোলপুৰ আৰক্ষীয়ে জেৰা অব্যাহত ৰাখিছে। বহি পাইছোঁ আৰু বেংক একাউণ্ট পাইছোঁ। গতিকে এইটো এটা অলপ চাবলগীয়া কথা হৈছে যে তেওঁলোকে আৰু কিবা বেলেগ টাইপৰ কৰি আছে নেকি, এনেকুৱা চাই আছোঁ আমি, ইনকোৱাৰী চলি আছে। উল্লেখযোগ্য যে গুৱাহাটী মহানগৰীত গাড়ী চুৰ কৰি এখন ত্ৰাসৰ সৃষ্টি কৰা কাৰ্যত এইসকল চুৰ জড়িত আছে নেকি, সেয়া জেৰাৰ অন্ততহে ওলাই পৰিব। তামোলপুৰৰ পৰা আৰিফ আহমেদৰ ৰিপৰ্ট, বি লাইভ নিউজ।